হেল্ল' বন্ধুসকল, আপোনালোকৰ সবৰে মৰমৰ চেনেল চাইবাৰ এনথুজিয়াষ্টত আপোনাৰ সবকে উষ্ম আদৰণি জনালোঁ। আৰু আজি আমি শিকিব ওলাইছোঁ কি মোবাইলত টৰেণ্ট ফাইল কেনেকৈ ডাউনলোড কৰিব পৰা যায়। এইটো এটা বিৰাটেই ইণ্টাৰেষ্টিং টপিক, সো আজি আমি সেইটোৰ বিষয়ে জানিম। কাৰণ আপোনাৰ এইটো পচিবল নহয় কি মানে আপোনাৰ লেপটপ আৰু ডেস্কটপত আপুনি কিবা ফাইল ডাউনলোড দিব আৰু সেইটো আপুনি লৈ ফুৰিব পাৰিব, এইটো সম্ভৱ নহয়। তো সেইটো কাৰণে আজি আমি শিকিব ওলাইছোঁ কি টৰেণ্ট ফাইল অন দ্য গ' আপুনি কেনেকৈ ডাউনলোড কৰিব পাৰিব। সো আপোনালোকৰ সময় বেছি নোলোৱাকৈ আমি আগবাঢ়োঁ। সবকে আগতে আমি এই এপিকে ফাইলটো ইনষ্টল কৰিব লাগিব। তাৰপিছত আমি ইনষ্টল কৰিম এইটো। আপুনি দেখা পাই আছে কি এইটো ইনষ্টল হৈ আছে। অলপমান সময় লৈ আছে। আৰু এইটো আমাৰ এপিকে ফাইলটো ইনষ্টল হৈ গ'ল। ঠিক আছে, আমি ইয়াত এলাও কৰিলোঁ, নেক্সট, এইকেইটাক এগ্ৰি কৰিব লাগিব, তাৰপিছত ফিনিশ, অ'কে। চ' আমাৰ এইটো টৰেণ্ট ক্লায়েণ্টটো ইনষ্টল হৈ গৈছে। চ' আমি এতিয়া চাম কি আমাৰ টৰেণ্ট ফাইল ডাউনলোড হয়নে নহয়। চ' মই অলৰেডি এটা ফাইল এটা খুলি ৰাখিছিলোঁ 5.85 GB। এতিয়া আমি চাম কি এইটো ফাইলটো ডাউনলোড হয়নে নহয়। আৰু এয়া খুলি গৈছে। আৰু অ'কে কৰাৰ পিছত আমি দেখা পালোঁ কি এইটো ফাইল ডাউনলোড হৈ আছে। চ' বন্ধুসকল, এইটো এটা বিৰাট ছাকচেছ। আপোনালোকে যেতিয়া মৰ্জি আপোনাৰ মোবাইলতে ডাউনলোড কৰিব পাৰিব। তাৰ কাৰণে আপোনাৰ ৰিকুৱাৰমেণ্ট হ'ব ষ্ট'ৰেজ এটলিষ্ট 32 GB ইনক্লুডিং 4 GB ৰেম। আপুনি গমেই নাপাব আপোনাৰ ফাইলকেইটা ডাউনলোড হ'ব। বাট চ' আপোনালোকে ইউজ কৰক আৰু এনজয় কৰক। গুড ডে'।